আপোনাৰ আগ্ৰাসন চলি আছে, তাৰ সমান্তৰালভাৱে তিনিচুকীয়া জিলাৰ কিন্তু কৰোণা আগ্ৰাসন হ্ৰাস হোৱা নাই। সেই হেতুকে তিনিচুকীয়া জিলাৰ লগতে যিসমূহ জিলাৰ ৰেড জ'ন ঘোষণা কৰিছে আৰু তাৰ পাছতো কিন্তু তিনিচুকীয়াত এতিয়া জিলা প্ৰশাসনে বিশেষকৈ পুনৰবাৰ 144 জাৰি কৰিছে, 144 ধাৰা জাৰি কৰিছে, যিটো কাৰণে তিনিচুকীয়াত এতিয়া আৰক্ষী তৎপৰ হৈ পৰিছে আৰু তিনিচুকীয়াত জিলাখনত যিহেতু কৰোণাৰ আগ্ৰাসন হ্ৰাস হোৱা পৰিলক্ষিত হোৱাই নাই, যিহেতু বিগত দিনসমূহত কৰোণাৰ পৰীক্ষা তীব্ৰ ৰূপত কৰিছিল, কৰোণাৰ পৰীক্ষা বঢ়াই তুলিছিল আৰু তাৰপাছত এতিয়া কৰোণাৰ যি পৰীক্ষা সেই পৰীক্ষাসমূহ কমাই তোলাৰ লগতে যি কমাই তোলাৰ পাছত ভেকচিনেশ্যন যি ক'ভিডৰ ভেকচিন প্ৰদান কৰিছে, ক'ভিডৰ ভেকচিন প্ৰদান কৰা হাৰ বৃদ্ধি কৰিছে আৰু তিনিচুকীয়া জিলাখনত কৰোণাৰ আগ্ৰাসন হোৱা হেতুকে তিনিচুকীয়া জিলাখনত যথেষ্ট এতিয়া আৰক্ষী প্ৰশাসন স্বাস্থ্য বিভাগ তৎপৰ হৈ পৰিছে আৰু তিনিচুকীয়া জিলাখনত কালিৰ দিনটোত অৰ্থাৎ যদি আমি চাবলৈ যাওঁ প্ৰায় 5,317 গৰাকীৰ দেহ কৰোণাৰ পৰীক্ষা কৰিছিল আৰু তাৰ ভিতৰত 98 গৰাকীৰ দেহত কৰোণাৰ উপস্থিতি ধৰা পৰিছিল। আৰু যিহেতু কৰোণাৰ এতিয়া যে পৰীক্ষাসমূহ কমাই তুলিছে আৰু কৰোণাৰ পৰীক্ষাসমূহ কমাই তোলাৰ বিপৰীতে ভেকচিনেশ্যন বঢ়াই তুলিছে আৰু সমান্তৰালভাৱে যিহেতু 144 144 ধাৰা জাৰি কৰিছে আৰু তাৰ ভিতৰত 144 ধাৰা জাৰি কৰাৰ পাছতে তিনিচুকীয়াত এতিয়া আৰক্ষী প্ৰশাসন তৎপৰ হৈ পৰিছে আৰু বিনা কামত যিসকলে বাহিৰলৈ ওলাই আছে তেওঁলোকক আৰক্ষীয়ে কঠোৰ শাস্তি বিহিবলৈ চেষ্টা কৰিছে আৰু যিকোনো বিনিময়ত মুঠতে তিনিচুকীয়াত এতিয়া কৰোণাৰ আগ্ৰাসন ৰোধ কৰাৰ চেষ্টাত অব্যাহত ৰাখিছে আৰক্ষী প্ৰশাসনে। আৰু তিনিচুকীয়া জিলাখনৰ একচুৱেলি আচলতে এতিয়া ক'ব গ'লে প্ৰায় 5টাকৈ হটস্পট হিচাপে ঘোষণা কৰিছে। ৰামপুৰ, মাগেলা, বৰপুখুৰী, মাছগাঁও, শদিয়া আৰু টিপু চাবাকিচাত যিহেতু কৰোণাৰ আগ্ৰাসন বেছি অধিক হৈছে সেই হেতুকে এতিয়া সেই 5টাকৈ অঞ্চলৰ হটস্পট হিচাপে ঘোষণা কৰিছে। হটস্পট হিচাপে ঘোষণা কৰাৰ সমান্তৰালভাৱে তিনিচুকীয়াত এতিয়া আৰক্ষী প্ৰশাসনে তৎপৰ হৈ তুলিছে আৰু তিনিচুকীয়াত যিহেতু কৰোণাৰ যি ভেকচিন প্ৰদানৰ যি হাৰ বঢ়াই তোলোৱাৰ কথা কৈছিল যদিও এক প্ৰকাৰে কথা ক'ব গ'লে তিনিচুকীয়াত কৰোণাৰ ভেকচিনৰ অভাৱ ঘটিছে, যি হিচাপত তিনিচুকীয়াত ৰাজ্যৰ যি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আহি কৈছিল যে 15 তাৰিখলৈকে তিনিচুকীয়াত আৰু 3 লাখ লোকক ভেকচিন প্ৰদান কৰিব, কিন্তু সেই হাৰ কিন্তু এই পৰ্যন্ত কোৱাৰ দৰে হোৱা নাই, কিয়নো কালিৰ দিনটোত তিনিচুকীয়া জিলাখনত ভেকচিনৰ অভাৱ হোৱা হেতুকে তিনিচুকীয়াত ভেকচিন প্ৰদান কৰিব নোৱাৰিলে। আৰু কেমেৰা পাৰ্চন ৰুকুৱে এতিয়া দেখুৱাই আছে, তিনিচুকীয়া পৰিৱেশ যিসকল লোক অযথা ওলাই আহিছে বাহিৰলৈ তেওঁলোকক আৰক্ষী প্ৰশাসনে সোতোৱা পোচা অব্যাহত ৰাখিছে আৰু যান বাহনসমূহো যিবোৰ আহিছে যিসমূহ আছে সকলোকে আৰক্ষীয়ে ৰখোৱা আমি দেখিবলৈ পাইছোঁ। আৰু তিনিচুকীয়াত চহৰৰ যি মাজমজিয়া থানা চাৰিআলি, মই এতিয়া ফুৰিছোঁ থানা চাৰিআলিৰ পৰিৱেশ দেখুৱাইছোঁ, যি সদা ব্যস্ত থানা চাৰিআলি তিনিচুকীয়া চহৰৰ বাণিজ্যিক চহৰ তিনিচুকীয়াৰ মাজমজিয়া ভাগত এনেদৰে নিমামা পৰিৱেশ। যদিও দুই এজন কোনোবা আহিছে সেয়া জৰুৰীকালীনভাৱে নিজৰ কামত আহিছে আৰু জৰুৰীকালীনভাৱে অহা হ'লেও কিন্তু আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছে আৰু সোধা পোছা অব্যাহত ৰখাৰ সমান্তৰালভাৱে তেওঁলোকক যদি বিনা কামত আহিছে তেওঁলোকক জৰিমনা হাৰ তথা শাস্তি বিহিছে আৰু দেখুৱাইছে। এনেদৰে এতিয়া যিসকল লোক ওলাই আহিছে তেওঁলোকক আৰক্ষীয়ে ৰখাইছে, সোধা পোছা অব্যাহত ৰাখিছে আৰু তিনিচুকীয়াত কৰোণা ৰোধৰ কাৰণে সকলোৱে এক প্ৰকাৰে সাজু হৈছে। আৰু এটা কথা কিন্তু নিশ্চিত ৰূপত ক'ব লাগিব, তিনিচুকীয়াত আৰক্ষী প্ৰশাসনে কি কৰিছে আমি ক'বলৈ নাযাওঁ, যুগ্ম অযুগ্ম সংখ্যা যি যান বাহনৰ নীতি নিয়ম সেই নীতি নিয়ম জাৰি কৰিছে, নীতি নিয়ম লাঘু কৰিবলৈ চেষ্টা কৰিছে আৰক্ষী প্ৰশাসনে, কিমান দূৰ সফল হৈছে সেয়া মই নাজানো, সেয়া নিশ্চয়কৈ দৰ্শকে নিজাববীয়াকৈ ভাবি ল'ব। কিন্তু এটা কথা ক'ব লাগিব যে তিনিচুকীয়াত যি যুগ্ম অযুগ্ম সংখ্যাৰ যান বাহন, সেই যান বাহনৰ লগতে যি মাস্ক পিন্ধা ক'ভিড প্ৰট'কল যিসমূহ নীতি নিয়ম নীতি কানুন সেইসকল কিন্তু এক প্ৰকাৰে ক'ব গ'লে তিনিচুকীয়াত লোকসকলে যথেষ্ট মনা নাই বুলি ক'ব লাগিব, কিয়নো তিনিচুকীয়া ৰাইজ সজাগ হোৱা নাই এক প্ৰকাৰে, কিয়নো তিনিচুকীয়া ৰাইজ যদি সজাগ হোৱা হ'লে তিনিচুকীয়াত ইমান দ্ৰুতগতিত কৰোণাৰ আগ্ৰাসন নঘটিলেহেঁতেন। যিহেতু তিনিচুকীয়া যি দিনৰ 12 বজালৈকে যি বজাৰসমূহ খোলা থাকে ব্যৱসায় প্ৰতিষ্ঠানসমূহ, কিন্তু আপোনালোকে যদি চাবলৈ আহে তিনিচুকীয়াৰ পুৱাৰ ভাগৰ পৰা যি 12 বজালৈকে তিনিচুকীয়া ব্যৱসায় প্ৰতিষ্ঠানসমূহৰ ব্যাপক ভিৰ দেখিবলৈ পোৱা যায় আৰু যি 1 বজালৈৰ পিছত যি সান্ধ্যান 1 বজাৰ পূৰ্বে তিনিচুকীয়াত যান জঁটৰ যথেষ্ট ভিৰ হোৱা আমি দেখিবলৈ পাইছোঁ। আৰক্ষী প্ৰশাসনে চেষ্টা কৰিছে নিয়ন্ত্ৰণ কৰিবৰ কাৰণে কিন্তু সক্ষম হোৱা নাই বুলি ক'ব লাগিব। ইয়াৰ বিপৰীতে আৰক্ষী তথা প্ৰশাসনে জিলা প্ৰশাসনে সকলোকে কয় যে ক'ভিড প্ৰট'কল পালন কৰক, সাধাৰণ জনতা সজাগ হওক, ক'ভিডৰ ভেকচিন গ্ৰহণ কৰিবলৈ পৰিৱেশ আমাক দেখুওৱাৰ বাবে।